হ্যালো এভরিওয়ান, জব এডুকেশন চ্যানেলটো আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে 98,000 পদৰ কাৰণে যিটো 10 পাছ বিচাৰিছে ডাক বিভাগৰ পদৰ কাৰণে, এই 10 পাছৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনালোকক ইতিমধ্যে এলিজিবল ক্ৰাইটেৰিয়াখিনি প্ৰকাশ কৰা নাছিলে। ইতিমধ্যে এলিজিবল ক্ৰাইটেৰিয়া কি কি লাগিব, কি কি ডকুমেণ্ট আপোনালোকে হ'লেহে এপ্লাই কৰিব পাৰিব, সকলোখিনি ডিটেইলছত এই ভিডিঅ'টোতে জনোৱা হ'ব। ইতিমধ্যে আৰু এই 98,000 পদৰ কাৰণে কোন কোনসকলে আবেদন কৰোঁতে মাচুল দিব নালাগে সেইখিনি আলোচনা কৰিম। ফাৰ্ষ্ট অফ অল আপোনালোকে জানিব পাৰিব যে এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি লাগিব, আপোনালোকে 10 পাছ হ'ব লাগিব, অৰ্থাৎ পাছ চাৰ্টিফিকেট লাগিব আপোনালোকৰ, আৰু লগতে মেথমেটিক্স আৰু লগতে ইংলিছ কম্পালচৰি হ'ব লাগিব, ইলেক্টিভ ছাবজেক্ট বুলি ইয়াত উল্লেখ কৰিছে। আৰু নেক্সট বিচাৰিছে কম্পিউটাৰ ট্ৰেইনিং বেছিক অৰ্থাৎ কম্পালচৰি, অৰ্থাৎ আপোনালোকৰ কম্পিউটাৰ যিটো বেছিক হয় সেই নলেজটো থাকিব লাগিব। কেণ্ডিডেট মাষ্ট হেভ এ বেছিক কম্পিউটাৰ ট্ৰেইনিং কোৰ্চ চাৰ্টিফিকেট অফ এট লিষ্ট 60 days ডিউৰেশ্যন, অৰ্থাৎ 60 দিনৰ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলেও হ'ব, অৰ্থাৎ কোৰ্চ কম্পিউটাৰ ট্ৰেইনিং কোৰ্চ থাকিলেও হ'ব, অৰ্থাৎ চাৰ্টিফিকেট আপোনালোকৰ লাগিব। ইয়াত বিচাৰিছে এট লিষ্ট 60 days ডিউৰেশ্যন, অৰ্থাৎ 60 দিনৰ হ'লেও হ'ব বুলি উল্লেখ কৰিছে। আৰু লগতে ইয়াতে নলেজ বিচাৰিছে, নলেজ অফ চাইকেলিং, কেণ্ডিডেট মাষ্ট হেভ নলেজ অফ চাইকেলিং উইথ নলেজ অফ ৰাইডিং এ স্কুটাৰ অৰ মটৰচাইকেল, অৰ্থাৎ আপোনালোকে বাইচাইকেল চলাবলৈ জানিব লাগিব, লগতে আৰু স্কুটাৰ মটৰচাইকেলো চলাবলৈ জানিব লাগিব, অৰ্থাৎ নলেজ থাকিব লাগিব বুলি ইয়াতে উল্লেখ কৰিছে। এইখিনি পদৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে এইখিনি বিচাৰিছে। লগতে কোন কোনসকলে আবেদন কৰিবলৈ হ'লে পইচা দিব নালাগে, অৰ্থাৎ মাচুল দিব নালাগে, সেইখিনি আমি চাওঁ বলকচোন তেতিয়াহ'লে। আৰু ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট আনৰিজাৰ্ভ OBC EWS মেল ট্ৰেন্সমেন পে একো টু অফিচিয়েল নটিফিকেশ্যন, অৰ্থাৎ আপোনালোকে যিসকলে আনৰিজাৰ্ভ OBC EWS হয়, যিসকল মেল কেণ্ডিডেট হয়, অৰ্থাৎ যিসকল পুৰুষ হয় সেইসকলে, অৰ্থাৎ যেতিয়া পে'মেণ্ট কৰিব লাগিব তেতিয়া এটা অফিচিয়েল নটিফিকেশ্যন আহিব, এতিয়ালৈকে নটিফিকেশ্যন অহা নাই। কিন্তু যদিহে আপোনালোকে SC ST কেণ্ডিডেট হয় বা PWD কেণ্ডিডেট হয়, সেই মহিলাসকলে কোনো ধৰণৰ পে'মেণ্ট দিব নালাগে অনলাইন কৰোঁতে। ইমানখিনি আছিলে আপডেট, সকলোখিনি আপোনালোকৰ মাজত জনালোঁ, আৰু যেতিয়া অফিচিয়েল নটিফিকেশ্যন সকলো ৱাইজত আহিব সকলোখিনি আপোনালোকৰ ডিটেইলছত পাব।